নমস্কার বন্ধুরা, স্বাগত জানাইছো মোৰ আনটো ভিডিঅ'লৈ। আজি আমাৰ বেটাৰ বাৰ্থডে। এতিয়া এয়া লাহেকৈ আমি ওলাই আছোঁ, কাম বনো কৰি আছোঁ। সকলে মই গা পা ধুই ৰেডি, বেটাকো গা ধুৱালোঁ, কাপোৰ পিন্ধাবলৈ আছে। আপোনালোকক ভিডিঅ' দেখাই থাকিম, চাই থাকিব যিমানটো পাৰোঁ। এতিয়া বেটাক কাপোৰ পিন্ধাই দিলোঁ, পিছত ভালকৈ নতুন কাপোৰ পিন্ধাই দিম। এতিয়া এইটোৱে পিন্ধি থাকক। এতিয়া মোৰো কাম আছে, এই কাম কৰি ল'ম মই। চেচেলি দাদাক হেপী বাৰ্থডে দাদা আন্ত হেপী বাৰ্থডে দাদা আম্বা এনে টাৱেলটো চাইড কৰি দে, দৌৰি নাযাওক তন্দিতটো মালে নাই তেনেকৈ। হা, এয়া মই বনাইছে পালে ক্ষীৰ। এয়া ক্ষীৰটো বেছি হৈ গ'ল, ইয়াৰ পৰা আদা, সেইকাৰণে এইফালে মই ট্ৰেন্সফাৰ কৰি দিছোঁ। এয়া এইফালে এতিয়া দেখুৱাই আছোঁ, নিৰামিষ ন, এইটো আমাৰ চেচাই মণি কি কৰিছা অকমি ন, অ খেলি নাল দুটো দেই, দাদাকে খেলি নানে দেই, মানে অৱস্থাই নাই, দাদাকে খেলি নানে ন, খেলিল দুটো দেই, এতিয়া চাফা কৰি ল'ম লাহেকে। এয়া আমাৰ চব্জি ৰেডি হৈ গ'ল, এইটো হৈছে ব্ৰইলাৰ মাংস। এয়া তাৰপিছত এইটো হৈছে মাটিমাহ দালি আৰু গাহৰি মাংস। ইয়াৰ পৰা বাল্টিঙত আমি উলিয়াই ৰেডি কৰি থৈ দিছোঁ, মানুহ আহিলে দিব পৰা যাব। আমাৰ বিয়া হৈ গ'ল, এতিয়া আমি কেক কাটিম, টাইম হ'ল এতিয়া 6টা বাজিলে, আমি এতিয়া কেক কাটিম। কেকটাৰ আগতে পোৱালিকেইটাকো দেখুৱাই দিম কি কৰি আছে পোৱালিকেইটা। আমাৰ বাৰ্থডে বয় ডেন্স কৰি আছে, ধুনীয়াকে ডেন্স কৰা। আরে রে বিছনা ভাগি যাব মাম্মা, ¡Gracias!
এইটো হৈ যাব না, এইটো ধুনীয়াকে কাটি দিম দে, হব মোৰে গাল একদম হৈ গ'ল আৰু। মোৰ অৱস্থাই নাইকিয়া হৈ গ'ল, মানে থৈ দিয়া এতিয়া এইটো ধুনীয়াকে ৰবা পিচ পিচ কৰি দিম দে, পিচ পিচ কৰি দিয়াচোন। ক'ত গ'ল চাকুটো? হ'ব বেলুন কেইটা ইমান ধুনীয়াকে আছে নহয়, থাকক এটা দুটা ফুটাই দিয়া। Happy birthday, Menam, Lora. Hoi go.